গ্ৰামৰ লগত যদি কিবা কাৰণত আমি জিকিব পৰা কণ্ডিশ্যন আছে কণ্টেষ্ট কৰিব, আমি সেই আছোঁ, আৰু বিকল্প নাই। আৰু আমি থাকিলে তাত ইয়াত কোনো মানে হাগ্ৰামৰ কথাও নাহে, কংগ্ৰেছ আৰু বিজেপিৰ কথাও নাহে। আৰু সেইটো কাৰণতে কংগ্ৰেছ বা বিজেপিক তেওঁলোকে জিকাৰ কাৰণে কি ধৰণে ইউজ কৰিব পাৰে তেওঁলোকে সেইটোৱে পলিচি চলি আছে। ইয়াত কংগ্ৰেছে কি চাইছে, বিজেপিক কি চাইছে সেইটো নহয়, এতিয়া হাগ্ৰামাৰ কি চাইছে সেইটোৱে কথা হ'ব। এতিয়া সেইকাৰণে আমি কৈছোঁ যিকোনো মূল্যৰ বিনিময়ত আমি হাগ্ৰামাইন কোম্পানীক আৰু তেওঁলোকক যিয়ে নাহক তেওঁলোকক আমি প্ৰতিৰোধ কৰিম। আৰু কংগ্ৰেছৰ সমষ্টিত মই ভাবোঁ ইলেকশ্যনটো কেৱল আনুষ্ঠানিকতা হ'ব, তাত নৱহৰণৰ বাহিৰে বেলেগ আৰু কোনো জিকিব নোৱাৰে। গণেশ ভূঞা ডাঙৰীয়া তেওঁ ৰাজনৈতিকভাৱে বিচক্ষণ, তেওঁ বিগত সময়খিনিত নিজক চেক্ৰিফাইচ কৰিছে জাতিটো বা মানুহখিনিৰ কাৰণে দূৰ থকা হ'ল। গতিকে এই বিষয়ত সংশ্লিষ্ট যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকে নিজৰ মানে ৰাস্তাত তেওঁলোকে যাব, তেওঁলোকে চাব, আৰু তাত মই বিশেষ মাতিবলগীয়া হ'ব। মই যিহেতু মোৰ 25 বছৰ আলফাত আমি চেক্ৰিফাইচ কৰিছোঁ, আৰু অকল ময়েই নহয়, আমি নলবাৰী বা মোৰ বিটিটি সমগ্ৰ ৰাইজে আলফাৰ নামত কিমান হাৰাশাস্তি হৈছে, কিমান চুইড আছে, এই গাঁৱৰ কেইবাজনো চুইড আছে। তেনেকুৱা ক্ষেত্ৰত আমি কোনোৱে নিবিচাৰোঁ যে আলফাৰ নামত, আলফাৰ এই আন্দোলনৰ নামত কোনোবাই কম্প্ৰমাইজ কৰে তেওঁলোকে ৰজা হওক, সেইটো আমি কেতিয়াও নিবিচাৰোঁ।